jungle. হাই ফ্ৰেণ্ডছ, মই প্ৰাণজলে আপোনাক স্বাগতম জনাইছো। আজি আপোনাক মই বনাই দেখাবলৈ লৈছো গাজৰৰ হালোৱা। অতি সহজতে ঘৰতে কেনেদৰে গাজৰৰ হালোৱা প্ৰস্তুত কৰিব পাৰি মই আজি আপোনাক বনাই দেখাবলৈ লৈছো। তাৰ আগতে যদি আপোনালোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়া চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যি বেলেগ আছে সেই বেলেগানটো প্ৰেছ কৰিব। বলক মই এতিয়া ভিডিঅ'টো আৰম্ভ কৰোঁ। গাজৰৰ হালোৱা প্ৰস্তুত কৰিবৰ কাৰণে মই তিনিটা গাজৰ লৈছোঁ। গাজৰকেইটা ভালধৰণে চফাকৈ ধুই লৈছোঁ। এজক মই গাজৰখিনি ৰুকি ল'লোঁ। এতিয়া বলক গাজৰৰ হালোৱা প্ৰস্তুত কৰিবলৈ আৰম্ভ কৰোঁ। এতিয়া মই ষ্ট'ভৰ ওপৰত কেৰাহীখন পাতি ল'লোঁ। কেৰাহীখন অলপ গৰম হোৱাৰ পাছত মই এতিয়া যিখিনি গাজৰ ৰুকি লৈছিলোঁ সেই গাজৰখিনি দি দিছোঁ। আপোনালোকেও এনেধৰণে গাজৰখিনি দি দিব। দিয়াৰ পাছত গাজৰখিনি ভাল ধৰণে ড্ৰাই কৰিব, ভাল ধৰণে একদম শুকানকৈ ভাজি ল'ব। মই যিধৰণে দেখাইছোঁ সেইধৰণে আপোনালোকে ভাজি থাকিব যাতে গাজৰখিনি ভাল ধৰণে শুকাই যায়। এয়া চাওক, মোৰ লাহে লাহে গাজৰখিনি শুকাব ধৰিছে। এতিয়া মই ইয়াত এচামুচ বাটাৰ দি দিম। এতিয়া বাটাৰ দিলে খাবলৈ বেছি টেষ্টি হয়, সেইকাৰণে মই বাটাৰ ব্যৱহাৰ কৰিছোঁ। এয়া এচামুচ মই বাটাৰ দি দিছোঁ। বাটাৰ দিয়াৰ পাছত আপোনালোকে ভাল ধৰণে মই দেখুওৱাৰ ধৰণে বাটাৰৰ লগত ভাল ধৰণে গাজৰখিনি সংমিশ্ৰণ কৰিব। তাৰপাছত আপোনালোকে যেতিয়ালৈকে শুকাই নাযায় তেতিয়ালৈকে আপোনালোকে গাজৰখিনি ভাজিয়ে থাকিব। মই যিধৰণে দেখাইছোঁ সেইধৰণে আপোনালোকে ভাজি থাকিব। এই আপোনালোকে দেখিছে গাজৰখিনি ভাল ধৰণে শুকাই গৈছে। এনেধৰণে গাজৰখিনি যেতিয়ালৈকে গাজৰৰ পানীটো থাকে তেতিয়ালৈকে আপোনালোকে শুকুৱাই শুকুৱাই ভাজি থাকিব। যেতিয়া আপোনালোকৰ ধুনীয়াকৈ শুকাই যাব তাৰপাছত আপোনালোকে চেনি দিব। মই তিনিটা গাজৰত একাপ চেনি দিছোঁ। সেই হিচাপে আপোনালোকে গাজৰৰ পৰিমাণ হিচাপে আপোনালোকে চেনি দিব। এতিয়া মই চেনিখিনি ভাল ধৰণে সংমিশ্ৰণ কৰিম। যেতিয়ালৈকে চেনিৰ পানীটো শুকাই নাযায় তেতিয়ালৈকে মই ভাজি থাকিম। চেনিৰ পানীটো থকালৈকে আপোনালোকে ভাজি থাকিব, তেতিয়া গাজৰৰ হালোৱাটো খাবলৈ বেছি ভাল হয়। আপোনালোকে ভিডিঅ'টোৰ মাজত কোনো ধৰণৰ স্কিপ নকৰিব, সম্পূৰ্ণৰূপে চাব। তেতিয়া আপোনালোকে সম্পূৰ্ণ প্ৰচেছটো জানিব গাজৰৰ হালোৱা প্ৰস্তুত কৰাৰ। এয়া চাওক, মোৰ লাহে লাহে গাজৰখিনি সিজিব ধৰিছে। ভাল ধৰণে গাজৰখিনি সিজাই ল'ব, তেতিয়া গাজৰখিনি খাবলৈ বেছি ভাল হয়। আপোনালোকে দেখিছে চেনিখিনি যিখিনি পানী ওলাইছিলে সেই এতিয়া মই ইয়াত গাখীৰ দি দিছোঁ। মই এপোৱা লৈছোঁ গাখীৰ। মই গাখীৰখিনি প্ৰথমতে গৰম কৰি লৈছিলোঁ, সেইকাৰণে এতিয়া মই ইয়াত দি দিলে সোনকালে হৈ আহিছে। যেতিয়া আপোনালোকে ঠাণ্ডা গাখীৰ লয় সময় বেছি ল'ব, সেইকাৰণে আপোনালোকে গাখীৰখিনি উতলাই ল'ব, তেতিয়া সোনকালে হৈ যায়। এয়া মোৰ গাখীৰ অলপ কম হৈছে, সেইকাৰণে মই আৰু অলপ গাখীৰ দি দিছোঁ। এয়া আপোনালোকে দেখিছে মই গাখীৰখিনি দি দিছোঁ। দিয়াৰ পাছত মই ভাল ধৰণে সংমিশ্ৰণ কৰিব লাগিব যাতে গাখীৰ আৰু গাজৰখিনি ভাল ধৰণে সংমিশ্ৰণ হয়, তেতিয়া টেষ্টটো বেছি উঠে। এনেধৰণে আপোনালোকে অলপ সময় আকৌ লৰাই লৰাই ভাজি থাকিব যেতিয়ালৈকে গাখীৰখিনি ভাল ধৰণে শুকাই নাযায়। বেছি শুকাবলৈ নিদিব, অলপ শুকুৱাব, তাৰপাছত আপোনাৰ গাজৰ হালোৱাখিনি খাবৰ কাৰণে উপযোগী হৈ পৰিব। এই আপোনালোকে দেখিছে মোৰ লাহে লাহে শুকাই আহিছে। এয়া চাওক, মোৰ গাজৰৰ হালোৱা প্ৰস্তুত হৈ গৈছে। এনেদৰে আপোনালোকেও ঘৰতে গাজৰ হালোৱা প্ৰস্তুত কৰিব পাৰিব। এয়া চাওক, মোৰ সম্পূৰ্ণৰূপে প্ৰস্তুত হৈ গ'ল। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়া প্লিজ মোৰ চেনেলটো লাইক কৰিব, কমেণ্ট কৰিব আৰু সকলোলৈ হোৱাটছআপ ফেচবুকৰ জৰিয়তে শ্বেয়াৰ কৰি দিব। আকৌ নতুন এটা ভিডিঅ'ত
লগ পোৱাৰ আশাৰে আজিলৈ ধন্যবাদ।